Oh, guru, guru, kot no aye, cycle agot. Hello everyone, welcome back to my YouTube channel Priyangshu's vlog. আজি guys এটা মোবাইল আনবক্সিং কৰিম যেটো মোবাইল হল Poco C31 মস্ত বঢ়িয়া মানে একদম ডেঞ্জাৰ মোবাইল তো বলক আমি ভিডিওটো আৰম্ভ কৰো তো চাওক মোবাইলৰ নাম হল C31 Poco এছক Poco C31 আৰু ইয়াতে আছে 5000 মেগাৱাটৰ মানে বেটাৰী আৰু চাৰিটা মানে তিনিটা কেমেৰা এটা ফ্ল্যাশ 4GB RAM হয় 64GB ROM আৰু ফিংগাৰপ্ৰিন্ট আছে তাৰ আৰু মেড ইন ইন্ডিয়া হয় একদম মানে ইন্ডিয়ান মাল হয় তো বলক আমি ভিডিওটো মানে সই মোবাইলটো আনবক্সিং কৰো ইয়ো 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 yes wow মোবাইল ভাই কি মজা রে গাইস চাইলক মোবাইলটো আৰু কেনেকুৱা লাগিছে কমেন্টত জনাওক তো মোবাইলৰ ব্যাক সাইডটোৰ কালাৰ স্কাই কালাৰ আৰু মোবাইলটো থলো সাইডত মানে ইয়াতে আছে কিছুমান নথিপত্ৰ মানে মোবাইলৰ কুস্তি নাম সাম গোটাই আছে আৰু নাম সাম কি হ'ব মানে হেয়াই আৰু এছক কুস্তি ইয়াতে তাৰ নামটো লেখা আছে আৰু এইবিলাক কভাৰ কিবা লেখা আছে বাধ্য এইগিলা পঢ়ি লাভ নাই দেই আৰু হ'ব দেই আৰু এইটো যেটো হল মানে সিম ভৰোৱা আৰু এয়া চাওক ইয়াতে আছে চাৰ্জাৰ আৰু এইডাল চাওক ধুনীয়া কলা কলা চাৰ্জাৰ হে হাও দেখা চাবা দিয়ে হাও কি এই গাইস দেখাই নাপায় হ'ব দক গাইস পঢ়বা সৰ্বনাৰী মই বোলো শুনাই দেও কিনো দে হ'ব দে জিলকিয়ে থাকে দেখোন গাইস ফ্লেশত মানে আৰু এটা হল ডাটা কেবল চাৰ্জাৰ আৰু তল যে খণ্ড দেখিছে মানে এইবিলাক সিমৰ ভাঙি চিঙি টুকুৰা কৰি মানে ভৰাইছো আৰু এতিয়া আনিম আমি মানে আমাৰ মেইন বস্তুটো Poco মোবাইল কিটা মই মস্ত ভাল পাওঁ ওয়াও আহি গ'ল আমাৰ Poco থলো পলিথিন সাইডত এয়া চাওক Poco এয়া চাওক কেমেৰা গিটাৰ কাৰণে গাইস আৰু ভাল মানে আৰু ভাল এটা ফিল আহে আৰু কেমেৰা গিটাৰ কাৰণে চাওক কি মজা কালাৰ পিছফালে গাইস ব্ল্যাক হলা আৰু ভাল লাগিল হয় তো গাইস এতিয়া মোবাইলটো আমি অন কৰি চাও অন হয় না নাই অন আৰু আহি গ'ল Poco as of powered by Android আমি চরে Android দে হ'ব দে আমার Android ভাল ওয়াও আহি গ'ল ওটা খোনা জিলকা দিছি ক্লাস খান আনো খোনা মজাৰে মোবাইলটো ইমান টাইম আহি গ'ল 4:12 আৰু গাইস ফিংগাৰপ্ৰিন্ট হলো হাও ও গাইস মানে আঙুলিটো মানে মোৰ খাম লাগি আছে আঙুলিটোত এই কাৰণে ফিংগাৰপ্ৰিন্ট খোলা নাযায় দক এই চাওক খাম লাগি আছে পাছৱৰ্ডে মাৰো এই চাওক মানে গাইস ইয়াতে মানে অলাগতিয়াল কিছুমান এপ আহিব সেইবিলাক আপোনালোকে ডিলিট কৰি দিব কাৰণ নহলে মোবাইলটো স্পেচ গিৰে না খাই থাকে না আৰু গাইস বাহিৰত কিবা নইজ আহি আছে চাগে মানে বৰষুণ দি আছে আজি লক্ষী পূজাৰ দিনা ভিডিওটো মানে তো গাইস মানে নতুন মোবাইল যেহেতু মানে ক্যামেরার টেস্ট তো হবই লাগে না তো বলক ক্যামেরা টেস্ট করি আও 1 2 3 গাইস এতিয়া নতুন মোবাইলে ভিডিও কৰি আছো কেনেকুৱা মজা লাগিছে আৰু নতুন গৰিলা ট্ৰাইপড গাইস ইয়া চাওক আৰু গাইস আমাৰ হেতি মই যে আগতে দেখিছিলো ডাঙৰ হ'ল লাগিছে আও ক্যামেৰা কোৱালিটি গাইস একদম এক নম্বৰ ক্যামেৰা লাগিছে আৰু Hippia, guys. Hippia honestly.
গৰু ক'তনো আহে চাইকেলৰ আগত গাইছ গৰুৰ নাম এনেই গৰু ৰখা নাই এইকাৰণে ৰাখছি গৰু যিহি তো গাইছ ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব চেনেলটো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টুংকৈ টিপি মাৰি দিব তো আজিলৈ এইখিনিয়ে বাই বাই